নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি এফালে আহি আছোঁ বিয়া এখন খাবলৈ, তুলনী বিয়া। তাত গৈ বিয়াঘৰৰ অলপ পৰিৱেশ দেখাবলৈ আপোনালোকক যত্ন কৰিম, আৰু ৰাস্তাত গৈ থাকোঁতে ৰাস্তাৰ পৰিৱেশটো অলপ দেখাবলৈ যত্ন কৰিম। মায়ে আহিছে, ছোৱালীজনীয়ে মানুহজনে চলাই আহিছে, ল'ৰাটো আছে আগফালে। আমি এতিয়া গৈ আছোঁ, গৈ থাকোঁতে আপোনালোকক বাৰু অকণমান ৰাস্তাৰ পৰিৱেশটো দেখাই গৈ থাকিম। ওপৰত থকা ভকতগাঁৱৰ দলংখন পাইছোঁহি, দলংখন বহুত ঠেক। আমি ৰখি আছোঁ অলপ, এয়া আমি অলপ ৰখি আছোঁ। ইফালৰ পৰা যেতিয়া গাড়ীখিনি আহিব, এক হৈ যাব, তাৰপৰা এইফালে গাড়ীখিনি যাব দি দিব। ইফালে পোনে পোনে যায় মৰিগাঁৱলৈ, আমি এতিয়া লেফ্ট ছাইডেদি যাম, ছটাবৰীলৈ সোমাই যাম। এয়া আমি লেফ্ট ছাইডেদি সোমাই আহিলোঁ, ভকতগাঁৱেদি সোমাই আহিলোঁ। এয়া কপিলীৰ পাৰে পাৰে আহি আছোঁ ছটাবৰীলৈ। ৰ'দ বহুত ৰ'দি আছে, গতিকে ধৰিব পাৰিছেনে নাই আপোনালোকে মই নাজানো। এয়া কপিলিখন, এয়া বালি উঠাই আছে, খুব ভাল লাগে এই পৰিৱেশটো। এইখন কপিলিখন, কপিলিৰ পাৰে পাৰে ৰাস্তাটো, ছটাবৰীলৈ যোৱা ৰাস্তা। ইফালে বহা বৰজাৰী এইফালে যায়, বহুত ভাল লাগে। গছ গছনি সেউজীয়া সেউজীয়া গোটেই পৰিৱেশটো। কপিলি পাৰে পাৰে এয়া আহি আছোঁ। বিয়াঘৰ পাম আৰু, বেছি নাই আৰু, প্ৰায় 10-15 মিনিটৰ পিছতে আমি বিয়াঘৰ পাম। তুলনি বিয়া হয়, এতিয়া আমি আহি আহি এখন থান পাইছোঁ। এইখন হৈছে ভগৱতী থান, ছটাবৰীৰ ভগৱতী থান। খুব ধুনীয়াকৈ বনাইছে, চাওকচোন, বৰ ধুনীয়াকৈ বনাইছে, নতুনকৈ বনাইছে। এই থানখন হৈছে, থানখনৰ বহুত মাহাত্ম আছে। চেনেলটো চাব সোনকালে, এই কইনা মাকে কৈছে দেই, আপোনালোকে কৈ দিব 1K তাই কুমার দাদা চাও হৈছে ভাত দালি, তাৰপিছতে এটা মিক্স ভাজি, মুড়ি ঘণ্টা, মাছ আৰু খাচী মাংস। এয়া হৈছে আজি বিয়াৰ আইটেম। বিয়াঘৰৰ পৰা আহি কোনো ধৰণৰ ভিডিঅ' কৰা নহ'ল, ল'ৰা ছোৱালীকেইটাক লৈ অলপ প্ৰব্লেম হয়। আজি মই ঘৰত ফুলকবিৰ পকৰা বনাইছিলোঁ, খাবলৈ খুবেই ধুনীয়া হৈছিলে। আপোনালোকে যদি সেই পকৰাবিধ মই বনোৱাৰ ধৰণে খাই পোৱা নাই, তেতিয়াহ'লে ইয়াৰো সোৱাদ লৈ চাবচোন, খুবেই ভাল লাগে। আৰু যদি ভাল লাগে এটা লাইক কৰি দিব, আৰু শেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলটো ক্লিক কৰি মোক অকণ ছাপোৰ্ট কৰিব বুলি মই আশা কৰিলোঁ। তেতিয়াহ'লে আহকচোন, আজি নমা ফুলকবিৰ পকৰা কেনেকৈ বনালোঁ আপোনালোককো দেখাওঁ। আজি মই ফুলকবিৰ সময়ত পকৰা বনাম, তাৰ বাবে এয়া লৈছোঁ মই অলপ ফুলকবি। এতিয়া যিহেতু ফুলকবি এদিন খাবলৈ সহজ, গতিকে আপোনালোকে ফুলকবিৰ মই বনোৱা ধৰণে পকৰা বনাই জুতি লৈ চাবচোন, কেনেকৈ কমেণ্টটো জনাবলৈ নাপাহৰিব। এই ফুলকবিখিনি মই ভালদৰে ধুই ল'লোঁ। এতিয়া এয়া লৈছোঁ এখন ৰোকনি, ৰোকনিখনৰ সহায়ত এইদৰে ৰুকি লওঁ। চাওকচোন,
মন কৰি এটা কেৰাহী পাতি দিছো এই কেৰাহীটোতে মই এয়া ৰুকি লোৱা ফুলকবিখিনি দি দিম পানী বা তেল একো দিয়াৰ কোনো প্ৰয়োজন নাই এনেকৈয়ে এইখিনি মই কেৰাহীটোত ভাজি থাকিম প্ৰায় 5 মিনিটমান এইদৰে মই নন ষ্টপ হেতাখনৰ সহায়ত লৰাই লৰাই ভাজি থাকিম এতিয়া অকণমান সময়ৰ কাৰণে ঢাকোনখন মাৰি দিছোঁ আৰু গেছটো একেবাৰে কমাই দিম ফুলকবিখিনি সিজিবৰ কাৰণে এই মই ঢাকোনখন আঁতৰাই দিছোঁ অকণমান দিছোঁ এয়া ৰেড চিলি পাউডাৰ এইটো জ্বলা আছে কেঁচা জলকীয়াও ইচ্ছা কৰিলে কাটি দিব পাৰে কিন্তু ল'ৰা ছোৱালীকেইটাই খাবৰ কাৰণে মই কেঁচা জলকীয়া কাটি দিয়া নাই আজিকালি মই পকৰি বনালে কেঁচা জলকীয়াটো ব্যৱহাৰ কৰা বাদেই দিছোঁ কাৰণ কেঁচা জলকীয়া দিলে সিহঁতে খাব নোৱাৰে আপোনালোকে কিন্তু দি ল'ব কেঁচা জলকীয়া দিলে খাবলৈ অলপ বেছি ভাল লাগে এই চামুচখনেৰে মই দিম 2 চামুচ পিঠাগুড়ি এখন চামুচৰ জোখাৰে দিম মই 2 চামুচ বেচন ফুলকবি পকোৱা বিধ খাবলৈ
কই রহসো আকে মই এনে কই রহসো আকে মই বাকি গুটে গেটা ভাজি দাও ইয়া মই গুটে গেটা ফ্রাই কইবা হই গৈছে পেঁয়াজ আছে কিমান ধুনিয়া হৈছে